নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকক এই কাপোৰযোৰৰ আনবক্সিং ভিডিঅ' দেখাম। আৰু এইযোৰ কাপোৰ হৈছে মিক্স পলিৰ হয়, খুবেই ধুনীয়া কালেকশ্যন হয়, খুবেই ধুনীয়া। আৰু এইযোৰ মই অৰ্ডাৰ কৰিছিলোঁ, চ' অনলাইন পে'মেণ্ট কৰি অৰ্ডাৰ কৰিছিলোঁ, কেছ অন ডেলিভাৰীত নহয়। আৰু এই কাপোৰযোৰ আজি মই আপোনালোকক আনবক্সিং কৰি দেখাম। মিক্স পলিৰ হয়, মিক্স পলি পাটৰ হয়, ঠিক আছে। চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাব, ক'তো স্কিপ নকৰিব। আৰু এই কাপোৰ যদি আপোনালোকে যদি ল'ব বিচাৰিছে তেন্তে ল'ব পাৰিব, ঠিক আছে। এই কাপোৰযোৰ মোৰ লগত এভেইলেবল আছে। যদি আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব, কোনো হেৰি নাই। আৰু এইযোৰ অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। আৰু মই অনলাইন পে'মেণ্ট কৰিয়ে লৈছিলোঁ। আৰু আপোনালোকে এই আনবক্সিং ভিডিঅ'টো চাওক, কেনেকুৱা আহিছে কি নাই, আপোনালোকে নিজে ভিডিঅ'টো চাওক। কোনো স্ক্ৰেচ নাই, কোনো ডিফাৰেণ্ট নাই, কোনো ৰিজেক্টেড নাই। কাপোৰ যেনেকুৱা ছেম দেখিছে ছেম তেনেকুৱাই পাব, কোনো ইয়াত অসুবিধা নাই। চ' কাপোৰযোৰৰ দাম বেছিও নহয়, ঠিক আছে, খুবেই কম দামত পাই যাব। চ' এই কাপোৰযোৰ যদি আপোনালোকে ল'ব বিচাৰে, মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ হোৱাটছএপ নাম্বাৰ দি দিম, আপোনালোকে তাত গৈ মানে মোক কণ্টেক্ট কৰিব পাৰিব, ঠিক আছে। আৰু যিহেতু পূজাৰ কাৰণে বিশেষ অফাৰ চলি আছে, আৰু এই কাপোৰযোৰ যদি আপোনালোকে মই আজি ভিডিঅ'টো দিছোঁ, ঠিক আছে, আজি 20 তাৰিখ, আপোনালোকে যদি 25 তাৰিখৰ আগত যদি আপোনালোকে বুক কৰে, চ' এই কাপোৰযোৰ আপোনালোকে অনলি 1500 টকাত পাব, ঠিক আছে। অনলি 1500 টকাত পাই যাব। আৰু আপোনালোকে যদি অসমৰ বাহিৰলৈ যদি অৰ্ডাৰ কৰিব বিচাৰে, অসমৰ ভিতৰত হ'লে ফ্ৰী শ্বিপিং, কোনো শ্বিপিং চাৰ্জ দিব নালাগে। অনলি প্ৰডাক্ট এমাউণ্ট দিলেই হ'ল, 1500 টকাটো দিলেই হ'ল। আৰু আপোনালোকে যদি অসমৰ বাহিৰত যদি অৰ্ডাৰ কৰিব বিচাৰে, ধৰক চেন্নাই, কেৰেলা, বেংগলোৰ, যদি সেনেকুৱা অসমৰ বাহিৰত য'তে আপোনালোকে এনেকৈ অৰ্ডাৰ কৰক, তো আপোনালোকে এক্সট্ৰা শ্বিপিং চাৰ্জ 200 ৰুপিজ দিব লাগিব, ঠিক আছে। তো আপোনালোকে যদি পূজাৰ অফাৰৰ কাৰণে এই কাপোৰযোৰ ল'ব বিচাৰে, মই পূজাৰ অফাৰৰ কাৰণে আপোনালোকে এই কাপোৰযোৰ মই দেখাইছোঁ আৰু আনবক্সিং কৰি দেখাম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক, ক'তো স্কিপ নকৰিব, সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, তেতিয়া আপোনালোকে গোটেইখিনি গম পাব, ঠিক আছে। আৰু কাপোৰযোৰ চাই কেনেকুৱা লাগিছে কি নাই মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিয়ক। আৰু মোৰ চেনেলটো যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিব। তো যেতিয়া মই এনেকুৱা ভিডিঅ' দিম আপোনালোক প্ৰথমে চাব লাগিব, ঠিক আছে। তো আজি মই আপোনালোকক এই মিক্স পলি কাপোৰযোৰ আনবক্সিং কৰি দেখাম। চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাওক, ঠিক আছে। তেনে বন্ধুসকল, আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, এইযোৰ চাওক কাপোৰযোৰ কেনেকুৱা আহিছে আপোনালোকে চাই আছে। তো DTDCত আহিছে এইটো পাৰ্চেল, তো খুবেই ধুনীয়া আহিছে। তো মই এতিয়া এইটো পেকেটটো ফালি পিনে আপোনালোকক দেখাই আছোঁ, ঠিক আছে। এইযোৰ চাওক কাপোৰযোৰ, খুবেই ধুনীয়া কালাৰ হয়, বহুত ধুনীয়া। আৰু এই কাপোৰযোৰ যদি আপুনি ল'ব বিচাৰে, চ' মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দিয়া আছে, তো আপোনালোকে ইয়াত কণ্টেক্ট কৰিব পাৰে মোক। আৰু কাপোৰযোৰ যদি আপোনালোকে এই 20 তাৰিখৰ পৰা 25 তাৰিখৰ ভিতৰত যদি অৰ্ডাৰ কৰে, আৰু এই ভিডিঅ'টো চাই পিনে, এই ভিডিঅ'টোৰ পৰা স্ক্ৰীনশ্বট দি পিনে যোনে এনেকৈ চাই পিনে দিয়ে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা হ'ব লাগিব, ছাবস্ক্ৰাইবাৰ হ'ব লাগিব, ঠিক আছে। তো ছাবস্ক্ৰাইব কৰি পিনে ভালকৈ কমেণ্ট এটা কৰিব, কমেণ্ট এটা কৰি পিনে তো ধুনীয়াকৈ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। তো আৰু ভিডিঅ'টো 25 তাৰিখৰ ভিতৰত নেকি যোনসকলে অৰ্ডাৰ কৰিব সেইসকলক ডিছকাউণ্ট দিয়া হ'ব। এনেকৈ কাপোৰযোৰৰ দাম 1800 টকা। আৰু যদি আপুনি এই ভিডিঅ'টো চাই পিনে যদি মোক কণ্টেক্ট কৰে, যদি কাপোৰযোৰ যদি আপুনি ল'ব বিচাৰে, চ' মোক 1500 টকাত পাই যাব, পূজাৰ বিশেষ অফাৰ। আৰু এইখন চাওক চাদৰখন, খুবেই ধুনীয়া, ফুলবিলাক চাই লওক। মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দি আছে, তাত গৈ আপোনালোকে মোক কণ্টেক্ট কৰি ল'ব পাৰে কাপোৰযোৰ ল'বৰ কাৰণে। আৰু এখন হ'ল মেখেলা, মেখেলাটো চাই লওক। আৰু ছাইড পাৰিবিলাকো পাই যাব, সকলোখিনি পাই যাব, ব্লাউজ পিচ, মেখেলা পিচ সকলোবিলাক আছে। দেখিছে আপোনালোকে কেনেকুৱা আহিছে কি নাই, মোৰতো বহুত ভাল লাগিছে। আৰু এটা কথা কৈ দিওঁ, কেছ অন ডেলিভাৰী নহ'ব। আৰু এইটো ব্লাউজৰ পিচ হয়, এই টুকুৰাটো, এই য়েল্ল' কালাৰটো, এইটো ব্লাউজৰ পিচ হয়। তো অনলাইন পে'মেণ্ট কৰি লোৱা হৈছে কাপোৰযোৰ, কেছ অন ডেলিভাৰী নহয়। যিহেতু মেখেলা চাদৰ কেছ অন ডেলিভাৰী নাপায়, অনলাইন পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নট এভেইলেবল, অনলি অনলাইন পে'মেণ্ট হ'ব, ঠিক আছে। মই অনলাইন পে'মেণ্ট কৰি লৈছোঁ। চাওক কাপোৰযোৰ খুবেই ধুনীয়া, বহুত ভাল। আপোনালোকে চাওকচোন কাপোৰযোৰ ভালকৈ। তো মই আকৌ কৈছোঁ, 25 তাৰিখৰ ভিতৰত যোনসকলে এনেকৈ ভিডিঅ'টো চাই পিনে অৰ্ডাৰ কৰিব, তো তেখেতসকলক স্পেচিয়েলি অফাৰ দিয়া হ'ব। মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দি আছে, তাত গৈ আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে, ঠিক আছে। তো কাপোৰযোৰ
কাপোৰযোৰ কেনেকুৱা পাইছে চাওকচোন মানে আছে কাপোৰযোৰ সো বন্ধুসকল কাপোৰযোৰ চাই আপোনালোকে কেনেকুৱা পালে আনবক্সিং ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু এইযোৰ কাপোৰ মই আজি 20 তাৰিখ হয় তো আজিৰ পৰা 25 তাৰিখৰ ভিতৰত মই আপোনালোকক দুৰ্গা পূজাৰ অফাৰ দিছোঁ এইযোৰ কাপোৰ যদি আপোনালোকে ল'ব বিচাৰে এতিয়া 1500 টকাত পাই যাব আৰু অসমৰ বাহিৰত যদি হয় তো শ্বিপিং চাৰ্জ দিব লাগিব আৰু অসমৰ ভিতৰত কোনো শ্বিপিং চাৰ্জ নালাগে ফ্ৰী শ্বিপিং হ'ব আৰু অসমৰ বাহিৰত হ'লে 200 টকা শ্বিপিং চাৰ্জ দিব লাগিব ঠিক আছে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ আছে মোক সোনকালে গৈ কণ্টেক্ট কৰক আৰু মই এটা কথা কৈছোঁ কেছ অন ডেলিভাৰী নহ'ব অনলি অনলাইন পে'মেণ্ট হ'ব ঠিক আছে তো সোনকালে কণ্টেক্ট কৰক আৰু কাপোৰযোৰ কেনেকুৱা আছে কেনেকুৱা আপোনালোকক মই দেখালোৱে ঠিক আছে কোনো ফেক নহয় আপোনালোকে অনলাইন পে'মেণ্ট কৰিলেও কোনো ভয় কৰিব নালাগে আপোনালোকে কাপোৰ 100% শ্বেয়াৰ পাব ঠিক আছে মই গ্যাৰাণ্টি দি কৈছোঁ সেইটো কথা আপোনালোকে কোনো চিন্তা কৰিব নালাগে চ' মোৰ চেনেলটো যদি তেওঁলোকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিয়ক যেতিয়া নেকি মই ইনফৰমেশ্যন এনেকুৱা ভিডিঅ' দিম বা এনেকুৱা কাপোৰৰ কালেকশ্যনৰ ভিডিঅ' দিম তো আপোনালোক কোনফালে চাবলৈ পাব আৰু খুব সোনকালে মই আপোনালোকৰ কাৰণে আৰু এটা নতুন কালেকশ্যনৰ ভিডিঅ' মই লৈ আহিম কাপোৰৰ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব ভিডিঅ'বিলাক আৰু কমেণ্ট কৰিব ঠিক আছে আৰু ভিডিঅ'টো লাইক কৰি দিয়ক আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিয়ক ঠিক আছে তেন্তে বন্ধুসকল কোনো নতুন এটা ভিডিঅ' সৈতে মই আপোনালোকক পাওঁ আজিলৈ ইমানে